नमस्कार प्रिय दर्शक आपनलोक सकलोके स्वागतम जानाइछो मोर चैनल चैतन्य ब्लॉग्स लै आरो आजि म आपनलोकर माजलो एटा टॉपिक लै आइछो आरो हे टॉपिक टु होइसे निजक केनेके मेंटली स्ट्रोंग करि राखिबो जी कोनो सिचुएशनते आपनर लाइफर जी कोनो सिचुएशनते आपुनी निजक केनेके स्ट्रोंग करि राखिबो तो प्रथमे म एतु कबो बिचारिम जे आपनर जीवन तो आपनर होय आरो ए जीवन तो जेतिया आपुनी पार करि गय थाकिबो आपनर जीवन पथत आपुनी जेतिया आगबारि गय थाकिबो तेतिया आपनर जीवनत आपनर जीवनर बहु एनेका समय बहु क्षेत्रत आपुनी बहुत प्रब्लेम फेस करिबलगिया हबो সকলোৰে লাইফত প্ৰবলেম থাকে আৰু সেই প্ৰবলেমবোৰ সকলোৱে ফেস কৰিবলগীয়া হয় কিন্তু আপোনাৰ লাইফত কেতিয়াবা কিছুমান প্ৰবলেম ফুনকালে আহিব কাৰোবাৰ লাইফত কেতিয়াবা কিছুমান প্ৰবলেম দেৰিকে আহিব গতিকে আপোনাৰ জীৱনত যেতিয়া প্ৰবলেমছ কিছুমান আহে আৰু আপোনাৰ জীৱনটো যেতিয়া এটা প্ৰবলেমৰ মাজত পৰি আপোনাৰ মেণ্টেল ডিপ্ৰেছন হোৱা ষ্টাৰ্ট হয় সেই সময়খিনি আপুনি নিজক কেনেকৈ ধৈৰ্য ধৰি নিজক কেনেকৈ আপুনি সেই প্ৰবলেমটোৰ পৰা ওলাব পৰা যায় সেই ৰাস্তাটো কেনেকৈ বাছি উলিয়াব তো আজি আমি সেই বস্তু বিষয়বস্তুটোৰ ওপৰতে কথা পাতিম আৰু প্ৰথমে মই আপোনালোক সকলোকে ক'ব বিচাৰিছোঁ সদায় দৰে যে আপোনালোকে মোক যেনেধৰণে সদায় মৰম আৰু আশীৰ্বাদ দি আহিছে ঠিক তেনেধৰণে মোৰ চেনেলটোক আৰু মোক মৰম আৰু আশীৰ্বাদ সদায় দি থাকিব আৰু তেতিয়াহে মোৰ কাম কৰিবলৈ মনত উৎসাহ বাঢ়ে আৰু মই সদায় আপোনালোকৰ মেছেজবোৰ পঢ়োঁ আৰু তাৰ মাজতে কোনোবাই মোক মেছেজ কৰে মাজে মাজে যে মোৰ জীৱনত বহুত প্ৰবলেম হৈছে মই একো বুজি পোৱা নাই মই একো ৰাস্তা বিচাৰি পোৱা নাই যে মই সেই প্ৰবলেমটোৰ পৰা কেনেকৈ ওলাওঁ তো চেতন্যদা যিহেতু আপুনি কেতিয়াবা মটিভেশ্যনেল যিবোৰ ব্লগছ আপুনি বনায় মই আপোনাৰ ব্লগছবোৰ ফ'ল' কৰোঁ চাওঁ গতিকে মোৰ এটা প্ৰবলেম আৰু সেই প্ৰবলেমটো মই ভাবিলোঁ যিহেতু মই তেওঁক এক্সট্ৰাকৈ মেছেজ কৰি লিখাতকৈ মই এটা ব্লগ হিচাপে আপোনালোকৰ মাজত এৰি দিওঁ যাতে আপোনালোকৰ মাজৰে যাৰ যাৰ লাইফত তেনেকুৱা প্ৰব্লেম হৈ আছে সেই প্ৰব্লেমছবিলাকৰ পৰা ওলাবৰ কাৰণে আপোনালোকে অলপমান মেণ্টেলি ষ্ট্ৰং হোৱাটো বহুত বেছি দৰকাৰ মনত ৰাখিব প্ৰব্লেমছ চবৰে লাইফত আহে অকল আপোনাৰ বুলি নহয় কিন্তু তাৰ কেটেগৰিজবোৰ বেলেগ বেলেগ হয় কাৰোবাৰ লাইফত বেলেগ এটা প্ৰব্লেম আছে কাৰোবাৰ লাইফত বেলেগ এটা প্ৰব্লেম আছে কিন্তু আপোনাৰ লাইফত যিটো প্ৰব্লেম আছে সেই প্ৰব্লেমটোৰ পৰা কেনেধৰণে ওলাব লাগিব সেইটো আপুনি নিজেই বাছি উলিয়াব লাগিব তাৰ সেই প্ৰব্লেমটোৰ পৰা ওলোৱাৰ ৰাস্তা আপোনাৰ হাততহে আছে বেলেগ কাৰো হাতত নাই কাৰণ প্ৰব্লেমটো আপোনাৰ জীৱনত আহিছে আৰু আপোনাৰ জীৱনত এই প্ৰব্লেমটোৱে কিমান মেটাৰ কৰিব সেইটো আপুনিহে জানিব আপুনিহে ডিচাইড কৰিব যে সেই প্ৰব্লেমটোৱে আপোনাৰ জীৱনত কিমান খেলিমেলিৰ সৃষ্টি কৰিছে কাৰণ যেতিয়া প্ৰব্লেম এটাত পৰিব আপুনি তেতিয়া আপোনাৰ মেণ্টেল ডিপ্ৰেশ্যন হোৱা ষ্টাৰ্ট হ'ব মেণ্টেল ডিপ্ৰেশ্যন হোৱাৰ লগে লগে বহুত মানুহে ভাঙি পৰে বহুত মানুহে ভয় খায় যে ৰাস্তা ক'ৰ পৰা পাম এতিয়া মই কেনেকৈ এই প্ৰব্লেমটোৰ পৰা ওলাম তো এনেকুৱা বহুত ধৰণৰ কথা তেওঁলোকৰ মাইণ্ডত চলি থাকে আৰু কেতিয়াবা কেতিয়াবা এনেকুৱা প্ৰব্লেমত পৰি বহুত মানুহে বহুত ধৰণৰ ভুল পথ বাছি লয় আৰু তাৰ কাৰণে বহুত বিপদ হয় গতিকে মনত ৰাখিব যেতিয়া প্ৰব্লেমটো আপোনাৰ জীৱনলৈ আহে প্ৰথমে আপুনি ভয় নাখাব প্ৰব্লেম চবৰে জীৱনত আহে মই বাৰে প্ৰতি কৈছোঁ আপোনাৰ জীৱনতো আহিছে বেলেগৰ জীৱনতো আহিছে সকলোৰে জীৱনত প্ৰব্লেম থাকে গতিকে আপোনাৰ যিটো প্ৰব্লেম হৈছে সেই প্ৰব্লেমটো আপুনি প্ৰথমে আপুনি আপোনাৰ মাইণ্ডটো একদম কুল কৰি ল'ব একদম একান্ত মনে বহিব আৰু প্ৰথমে আপুনি ভাবিব যে এই প্ৰব্লেমটো মোৰ ক'ৰ পৰা ষ্টাৰ্ট হৈছিলে প্ৰথম পইণ্টটো উলিওৱাৰ চেষ্টা কৰিব আৰু মনত ৰাখিব যিটো পইণ্ট আপুনি প্ৰথম আপোনাৰ মাইণ্ডত আহিব যে এইটো প্ৰব্লেমৰ কাৰণেহে মোৰ আজি এই প্ৰব্লেমটো মোৰ লাইফত ষ্টাৰ্ট হৈছে তো যেতিয়া আপুনি ফাৰ্ষ্ট পইণ্টটো বিচাৰি উলিয়াব পাৰিব আৰু তাতেই আপোনাৰ এই প্ৰব্লেমটোৰ চলিউশ্যনো লুকাই থাকিব গতিকে মানুহে যেতিয়া প্ৰব্লেমটো আহি যায় তেতিয়া মানুহে ভয় খায় যে এতিয়া আমি কি কৰিম এতিয়া কাৰ পৰা হেল্প ল'ম তো গতিকে কাৰ পৰা হেল্প ল'ম কাক সহায় বিচাৰিম তেনেকুৱা ধৰণৰ ৰাস্তাবোৰ বিচৰাতকৈ ফাৰ্ষ্ট আপুনি সেই প্ৰব্লেমটো যিটো আপোনাৰ লাইফত আহিছে তাৰ ফাৰ্ষ্ট পইণ্টটোত চলিউশ্যন বিচাৰক যেতিয়া আপুনি সেই পইণ্টটোত চলিউশ্যন বিচাৰি উলিয়াব তেতিয়াই আপোনাৰ প্ৰব্লেমটো লাহে লাহে কমি আহিব মনত ৰাখিব প্ৰব্লেম দুদিনৰ কাৰণে আহে কিন্তু গোটেই জীৱনত এটা আপোনাক শিক্ষা দি থৈ যায় আৰু সেই শিক্ষাটো এই প্ৰব্লেমটোৰ পৰা আপুনি যিটো শিক্ষা পালে সেই শিক্ষাটো আপুনি জীৱনত কেতিয়াও নাপাহৰিব তেতিয়া আপুনি দুনাই সেই
ভুলটো নকৰে, যিটো ভুলৰ কাৰণে আপোনাৰ আজি এই প্ৰব্লেমটো হৈছে। গতিকে মনত ৰাখিব, প্ৰব্লেম আহিলে ভয় খাব দৰকাৰ নাই, কিন্তু প্ৰব্লেমৰ চলিউশ্যন আপোনাৰ হাততে আছে। গতিকে আপুনি মানুহৰ পৰা এডভাইচ ল'ব পাৰে, কিন্তু ডিচিশ্যন আপুনিয়ে ল'ব লাগিব। গতিকে মোলৈ মেছেজ কৰাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু মোৰ চেনেলটো চেতনীয় ব্লগছক আপোনালোকে সদায় ফ'ল' কৰি থাকিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগত থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ছবোৰৰ ন'টিফিকেশ্যনছবোৰ আপোনালোকে পাব আৰু মোক এনেধৰণে মৰম দি থাকিব। তো আজিৰ কাৰণে লৈছোঁ।